যিসকল কেণ্ডিডেটে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি বা অসম কৃষি বিশ্ববিদ্যালয়ত এডমিশ্যন ল'ম বুলি ছেকেণ্ড কাউঞ্চেলিঙৰ কাৰণে অপেক্ষা কৰি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আছে আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন লিষ্ট উলিয়াই দিছে কিমান চিট ভেকেণ্ট আছে এভেইলেবল চিট ইন আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেম অব আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ছেকেণ্ড কাউঞ্চিলিং কলেজ অব এগ্ৰিকালচাৰত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে ইয়াত তেৰটা চিট দেখাইছে থাৰ্টিন চিট আৰু গোটেইবিলাক কেটেগৰী মিলাই ট'টেল চিট এভেইলেবল আছে ফৰ্টি চেভেন সাতচল্লিছটা একেদৰে বাকীবিলাক কলেজতো এতিয়া আছে বি এন কলেজ অফ এগ্ৰিকালচাৰ ট'টেল ভেকেঞ্চিত দেখাইছে ছটা শৰতচন্দ্ৰ সিহনা কলেজ অফ এগ্ৰিকালচাৰত ট'টেল ভেকেঞ্চি দেখাইছে চাৰিটা তাৰপাছত আহিলে কলেজ অফ কমিউনিটি ছাইন্সত আনৰিজাৰ্ভৰ কাৰণে আছে পাঁচটা ই ডাব্লিউএএচৰ কাৰণে আছে তিনিটা অ' বি চিত এটা দেখাইছে আৰু ট'টেল ভেকেঞ্চি দেখাইছে টুৱেণ্টি ফ'ৰ চৌব্বিছটা একেদৰে ফিচাৰী চাইন্সত ট'টেল ভেকেঞ্চি দেখাইছে নটা নাইন কলেজ অফ ছেৰিকালচাৰত ট'টেল ভেকেঞ্চি দেখাইছে নাইনটিনটা ঊনৈছটা ভেকেঞ্চি তাৰপাছত কলেজ অৱ ভেটেনাৰী ছাইন্সত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে দহটা ভেকেঞ্চি আছে ই ডব্লিউ এছৰ কাৰণে এটা ভেকেঞ্চি অ' বি চিৰ কাৰণে এটা ভেকেঞ্চি আছে আৰু ট'টেল ভেকেঞ্চি ইয়াত দেখাইছে ফৰ্টি ওৱানটাক গোটেইবিলাক কেটেগৰী মিলাই একেদৰে লখিমপুৰ কলেজ অৱ ভেটেনাৰী চাইন্সত আনৰিজাৰ্ভৰ কাৰণে দিয়া আছে সাতটা ভেকেঞ্চি অ' বি চিৰ কাৰণে দিয়া আছে তিনিটা ভেকেঞ্চি এছ চিৰ কাৰণে দিয়া আছে দুটা ভেকেঞ্চি আৰু ট'টেল ভেকেঞ্চি দেখাইছে বাৰটা একেদৰে হৰ্টিকালচাৰত ট'টেল ভেকেঞ্চি দেখাইছে ছটা আৰু কলেজ অৱ কমিউনিটি ছাইন্স ফুড নিউট্ৰিচন এণ্ড ডায়েবেটিক কৰ্চৰ কাৰণে ভেকেঞ্চি দেখাইছে এঘাৰটা আনৰিজাৰ্ভত আছে চাৰিটা ই ডব্লিউ এইচত দুটা তাৰপিছত বাকী কেটেগৰী ৱাইজ ভেকেঞ্চিখিনি দিয়া আছে আৰু ট'টেল ভেকেঞ্চি আনৰিজাৰ্ভ কেটেগৰীত ফ'ৰ্টি ফ'ৰটা আছে চৌচল্লিছটা আছে ই ডব্লিউ এইচত নটা আছে অ' বি চিত এঘাৰটা আছে এছ চিত চাৰিটা আছে এছ টি প্লেইনত পাঁচটা আছে এছ টি হিলত তিনিটা আছে একেদৰে স্পৰ্টছ কটাত আঠটা ভেকেঞ্চি আছে গোটেইবিলাক কৰ্চ মিলাই আৰু ট'টেল ভেকেঞ্চি হৈছে হাণ্ড্ৰেড ছেভেন্টি নাইন এশ ঊনাশীটা ভেকেঞ্চি আৰু এইখনে ট'টেল এভেইলেবল চিট লিষ্ট ছেকেণ্ড কাউঞ্চিলিঙৰ কাৰণে এতিয়া হৈছে কাউঞ্চিলিং কেতিয়া হ'ব এইখন হৈছে আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন ন'টিছ আহিছে অফলাইন কাউঞ্চিলিং ফৰ আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেম ভেনুটো দিয়া আছে এম চি দাস মেম'ৰিয়েল অডিটৰিয়াম এ ইউ যোৰহাট ইয়াত ডেট এণ্ড টাইম দিয়া আছে তাৰপিছত কাউঞ্চিলিং গ্ৰুপসমূহ দিয়া আছে টুৱেণ্টি ফাইভ ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াত কমন টাইমটো দিয়া আছে ওৱান জিৰ' ফ'ৰৰ পৰা থ্ৰী হাণ্ড্ৰেড ফিফটি টাইমিংটো দিয়া আছে নাইন থাৰ্টি এ এম টু ইলেভেন এ এম একেদৰে ইলেভেন এ এম টু ওৱান পি এমত কমন ৰেংক দিয়া আছে থ্ৰী ফিফটি ওৱান টু ছিক্স হাণ্ড্ৰেড একেদৰে টু পি এম টু ফাইভ পি এমত ৰেংকসমূহ ভাগ কৰা আছে কমন ৰেংক ছিক্স হাণ্ড্ৰেড ওৱান টু এইট হাণ্ড্ৰেড ফিফটি ই ডব্লিউ এছৰ কাৰণে কমন ৰেংকটো দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু ফিফটিন হাণ্ড্ৰেড ছেভেণ্টি অ' বি চি কেণ্ডিডেটৰ কাৰণে কমন ৰেংকটো দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু নাইন হাণ্ড্ৰেড একেদৰে টুৱেণ্টি ছিক্স ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ওৱান ছাব্বিছ নৱেম্বৰ দুহেজাৰ একৈছ নাইন থাৰ্টি এ এম ইলেভেন এ এমত ৰেংকসমূহ ভাগ কৰা আছে এছ চি কেটেগৰীৰ কাৰণে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু টুৱেলভ হাণ্ড্ৰেড এছ টি প্লেইনৰ কাৰণে কমন ৰেংক ভাগ কৰা আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু থাৰ্টিন হাণ্ড্ৰেড ফিফটি এছ টি হিল কেণ্ডিডেটসকলৰ কাৰণে কমন ৰেংকটো দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু টুৱেণ্টি ওৱান হাণ্ড্ৰেড ফিফটি একেদৰে টাইমিং ইলেভেন এ এম টু ওৱান পি এমত দিয়া আছে ফ্ৰীডম ফাইটাৰ কেণ্ডিডেটৰ কাৰণে কমন ৰেংক দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু নাইন হাণ্ড্ৰেড ফিফটি গেমছ এণ্ড স্পৰ্টছ কেণ্ডিডেটৰ কাৰণে ৰেংকটো দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু ছিক্সটি ছিক্স হাণ্ড্ৰেড ডি এছ চি কেণ্ডিডেটৰ কাৰণে দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু ছিক্সটি চেভেন হাণ্ড্ৰেড এইট্টি এনেদৰে সকলোখিনি দিয়া আছে একেদৰে টু পি এম টু ফাইভ পি এমৰ ক্ষেত্ৰত হাইভি কেণ্ডিডেটসকলৰ বাবে ৰেংক দিয়া আছে এইট হাণ্ড্ৰেড ফিফটি ওৱান টু টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড টুৱেণ্টি ফাইভ হাণ্ড্ৰেড এন ইচি অল ইয়াৰ পিছত পষ্ট গ্ৰেজুৱেটৰ ক্ষেত্ৰত দিয়া আছে ইয়াত উল্লেখ কৰা আছে যে কেণ্ডিডেটসকলক সকলোখিনি ডকুমেণ্টছ লৈ যাব দিছে অল্ড ৰিকুৱাৰ্ড ডকুমেণ্টছ টেষ্টিমনিয়েলছ আৰু যিসকল ই ডব্লিউ এছ কেণ্ডিডেট আছে তেওঁলোকক লেটেষ্ট এফেক্টিভ ৰিলিভেণ্ট চাৰ্টিফিকেট লৈ যাব দিছে আৰু ইয়াত উল্লেখ কৰা আছে যে এডমিটেড ষ্টুডেণ্ট এজনে যদি কলেজ এখন শ্বিফ্ট কৰিব বিচাৰে এখন কলেজৰ পৰা আন এখন কলেজলৈ যাব বিচাৰে বা এটা কেটেগৰীৰ পৰা আন এটা কেটেগৰীত যদি এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে কেণ্ডিডেটসকলে ওৱান থাউজেণ্ড ফি এটা পে'মেণ্ট কৰিব লাগিব আৰু এইটো হৈছে নন ৰিফাণ্ডেবল প্ৰচেচিং ফি